তো নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল অংকুৰ ভ্লগলৈ। তো আমি এতিয়া গৈ আছোঁ উত্তৰ গুৱাহাটী। সকলোৱে চিনি পায়েই চাগে, ৱাণ্ডাৰ হুইল ছেকেণ্ড হেণ্ড বাইকৰ ডিলাৰ হয়। যিসকলে নাজানে তেওঁলোকক কৈ দিছোঁ, এইটো ছেকেণ্ড হেণ্ড বাইকৰ ডিলাৰ হয়। তাতে গৈ আছোঁ মোৰ লগ এজনে বাইক এখন চাবলৈ। আজি বাইকখন লোৱা নহয়, আজি চাব যাম। আৰু অকল বাইকখন চোৱাই নহয়, ইয়াৰ যিখিনি ভিউ বহুত ধুনীয়া ৰাস্তা হয়। আৰু এটা ৰাস্তা আছে আপোনালোকৰ ইফালেদি অকণমান আগেদি ঘূৰি কিনে ওচৰে হয় আপোনালোকৰ, ইফালেদি অকণমান দূৰ হয় যদিও এইটো ৰাস্তাদি যোৱাৰ মজাটো অলপ বেলেগ হয়, সেইকাৰণে আপোনালোকক লৈ আহিছোঁ। আৰু গাইজ, এইটো আমাৰ নতুন চেনেল হয়, গতিকে আপোনালোকে যিমানখিনি পাৰে ছাপোৰ্ট কৰি যাব। আমি আপোনালোকক যিমানখিনি পাৰোঁ মনোৰঞ্জন কৰি যাবলৈ চেষ্টা কৰিম। আৰু এইটো চেনেল মই অকলে হেণ্ডেল নকৰোঁ, মোৰ লগ এজনো আছে। আমি একেলগে ভিডিঅ' বনাম এইটো চেনেলত। আৰু আজি ফাৰ্ষ্ট টাইম মটো ভ্লগ কৰি আছোঁ, মোবাইলেদি কৰি আছোঁ বাৰু বৰ্তমান। পিছলৈকে যদি পাৰোঁ অলপ আপগ্ৰেড কৰিবলৈ চেষ্টা কৰিম। ত' যদি কিবা ভুল ভ্ৰান্তি হয় আমাক জনাব কমেণ্টৰ জৰিয়তে, আৰু আমি সেইখিনি নেক্সট ভিডিঅ'ৰ পৰা সেইখিনি ঠিক কৰি যাবলৈ চেষ্টা কৰিম। পাই গ'লোঁ গাইজ ৱাণ্ডাৰ হুইল। এইবিলাক বাইক বহুত ভাল কালেকশ্যন আছে গাইজ, ইয়াতে আহিব পাৰে আপোনালোকে, যিখিনিয়ে নতুন মানে ছেকেণ্ড হেণ্ড বাইক ল'ম বুলি ভাবি আছে। গাইজ, যিহেতু গাড়ী চাবৰ কাৰণে আহিছোঁ, আপোনালোকক গাড়ীৰ পৰাই দেখাইছোঁ। আমি আছোঁ বৰ্তমান উত্তৰ গুৱাহাটীত, আহিছোঁ ৱাণ্ডাৰ হুইলছত। আমি গাড়ী চাবই আহিছোঁ বাৰু, গাড়ী এখন চাই লওঁ, তাকে আপোনালোকক দেখাই আছোঁ। ইফালে চব ষ্টক এভেইলেবল আছে। ইফালে আছে 390, ইফালে 250, এখন আছে আপোনালোকৰ। ইফালে আছে RC কালেকশ্যনো ভালে আছে। ইফালে V3 আছে, MT আছে, ডমিনাৰো পাই যাব। ডমিনাৰ দুখন আছে, এখন আপোনালোকৰ ব্লেকত আছে আৰু এখন ৰেডত আছে। এইখন ৰেডত আছে। হিমালয়ান পাই যাব, চব ষ্টক এভেইলেবল আছে। আছে এখন জাভা। দাদাজন অকণমান ব্যস্ততা আছে বাবে তেখেতক দেখাব পৰা নাই, আমিয়ে দেখাই দিছোঁ। আপোনালোকক যিহেতু কৈছিলোঁ যে ৱাণ্ডাৰ হুইলছৰ চাইনবোৰ্ডখন দেখাই থৈ যাম, এইখন চাওক। ৰাস্তাটোৰ এইখিনিত পোষ্টতে লাগি আছে চাইনবোৰ্ডখন। ইফালে সোমাই যাব লাগিব, আপোনালোকে ইফালে সোমাই যায় বাইকবোৰ দেখিছে চাগে। তো গাইজ, আমি আহিছিলোঁ এতিয়া ৰ'পৱেত উঠিম বুলি, পিছে এয়া ৰ'পৱে বন্ধ গাইজ। আকৌ আহিম গাইজ পিছত। তো গাইজ, আমি আহি বদলগুৰি পাৰ হ'লোঁ, মঙলদৈলৈ ৰিটাৰ্ণ হৈ আছোঁ। চ' আপোনালোকক দেখাই আছোঁ, ঘৰ যাই পাই লওঁ, তাৰপিছত কথা পাতি আছোঁ। গাইজ, কালি আমাৰ আহোঁতে দেৰি হ'ল, সেইকাৰণে ভিডিঅ'টো এণ্ড কৰা নহ'ল। তো আজিলৈ ইমানেই, লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে বাই বাই, জয় অসম।